নমস্কার অসম বাহিরাজ কি খবর আপনালোক আশা কৰিছো সকলোৰে ভাল আৰু আমাৰো ভালে এইফালে লোৱাটো পইচা লৈ আছে দোকানলৈ যাওঁ দালি কেইটামান লৈ আনো ভিতৰত ভাত বনাই থৈ দিছোঁ মানুহজনো ডিউটিত গ'ল আৰু জুতিও গ'ল টিউশ্যনত আলু আছেনে নতুন আলু নাই নতুন আলু আনা নাই দিবি আধা কেজি তুমি কিবা খাবা কি খাবা এনে চাহ খাই আহিছিলাহে দেখোন বিস্কুট দি এতিয়া নালাগে দে বা চাহ খাবা কোনডাল ভাত নমাই দিলো এতিয়া দালি বহাই দিম দালি বহাই দিলো বাৰী চুকত আহিছোঁ শাক কেইডালমান বুটলি লওঁ এয়া এইবিলাক কি শাক কৈ জানো এয়া ময়ো ভালকৈ নাজানো এলাইচি কয় নেকি পোকে খাইছে পাতবিলাক কি পোক খাই জানো বিচাৰিহে খায় নে বেলেগ পোকে খায় ময়ো নাজানো ভালকৈ কিন্তু মই মাজে মাজে খাই থাকোঁ আলু দি ভাজি ভাল লাগে খাই বাৰীত বহুত আছে ছিগি হৈ গ'ল ভিতৰত দালি কি হৈছে দালি দালি চাগে উতলি পৰি আছে ইফালে দালি আৰু ইফালে গেছ আছে ঘৰত কিন্তু গেছ ভৰাব পৰা নাই গেছ শেষ হৈ আছে সেইটো কাৰণে চৌকাতে বহাই দি আছোঁ আৰু এইফালে বেগ এখন চাক আপোনালোকে ভাবিব পাৰে তাই এনেই এনেই ভিডিঅ' বনাই থাকে মুচিবতো পাৰে মোচা নাই বুলি মানে বেগ এখন চব মাটিত হেৰি তলত চব বহি গৈছে সেইটো কাৰণে মোচা নাই আৰু মাজে মাজে সূতা কেইডালো পচি ভাঙি গৈছেগৈ সেইটো কাৰণে মোচা নাই পাছত একেবাৰে নতুনকৈ বনাবই লাগিব সেইটো কাৰণে মোচা নাই আৰু সেনেকৈ আছে আপোনালোকে ভুল নুবুজিব আৰু এইফালে শাক আৰু আলু এটা লৈছোঁ শাকে আলুৱে ভাজিম আৰু একেবাৰে কুটি বাচি আপোনালোকক দেখুৱাই আছোঁ চাই থাকক আৰু ইফালে আমাৰ জ্যোতি টিউশ্যনৰ পৰা আহি পালে আৰু ইফালে তাৰ লগত গাঁৱৰে ভাইটি এজন আৰু এইফালে ধুনধুনো আহি পালে দেখোন ক'ত গৈছিলা তুমি ধুনুবা দেহা কি পঢ়ুৱালে আজি অঁ পাৰিছানে নাই নেউতা আৰু এইফালে ভাইটি ভাইটি তোমাৰ নাম কি ধৰ্বজ্যোতি দাস আৰু হেৰি কিমান ক্লাছত পঢ়ি আছা কিমান ক্লাছত পঢ়ি আছা নাৰ্চাৰী আমাৰ এইফালে আহা কি কৰি আছা ভাইটিজন আমাৰ গাঁৱৰে মাকে ল'বলৈ যোৱা নাছিলে সেয়া আমাৰ জ্যোতিৰ লগতে গুচি আহিছে এতিয়া মাকে আহি লৈ যাবহি আমাৰ ঘৰৰ পৰা তেল দিলোঁ এতিয়া পিঁয়াজ দিওঁ এতিয়া শাকখিনি দি দিওঁ নিমখ আৰু এয়া হালধি আৰু ইফালে ৱা বাৰী ল'লোঁ দালি ভাজি লগত জলকীয়া আচাৰ দুটা আৰু ইফালে খায়ে আছে জ্যোতি খাই আছে এইফালে ধুনধুন খাই আছে আৰু ময়ো খাই লওঁ ল'ৰাটো স্কুলত পঠাব লাগে 8:40 হ'লে জলদি জলদি খাই লওঁ তাৰপিছত আকৌ স্কুল পঠাব লাগিব আৰু ময়ো খাওঁ এতিয়া ল'ৰাটো স্কুলত পঠাব লাগিব 8:40 হ'লেই জ্যোতি স্কুল যাবলৈ ওলালে এইফালে ধুনধুনো যাওঁ বুলি কৈছে ইয়াক নিনিওঁ সি এনেই এনেই বেগ লৈ আছে যা ভালকৈ যাবি চাইকেল চাই কিনাৰে কিনাৰে যাবি যা গৈ থাক দেই ধুনধুন তই নাযায় এইফালে তই নালাগে আমি পাছতকৈ যাম আমি পাছতকৈ যাম যা নাযায় আমি পাছতকৈ যাম আমি পাছতকৈ যাম
মই পাছত যাম নালাগে আজি বোলে স্কুল খোলা নাই দাদা স্কুলহে খুলিছে মই পাছত যাম দেই দে আজিৰ ভিডিঅ' ইমানেই আগবঢ়ালোঁ আপোনালোকৰ কাৰণে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব